নিষ্ঠুর জীৱনৰ সংগ্ৰামত বিচাৰো মৰমৰ মাতে সাৰ। লাজি বুলবুলীয়া ঠিককে খাব দেই পৰমা, ভাল খাব আজি, এনেকে কয়। দৰ্জা থকা টিভিটো যে আছিলে, সেই টিভিটোত মানে তেওঁ আমাৰ সকলোকে চাব দিছিল। কাৰো মানে বন্ধ নাই, দৰ্জা মানে কোনোদিনো বন্ধ নহয়, চবেই চাব ইয়াতে টিভি। কাৰণ আগতে বহুতৰ টিভি নাছিলে ন, মানে শাকখিনিত কি হৈছিলে, নিমখ বেছি হৈছিলে, তেখেতে কোৱা নাছিলে। পিছে আজি বুলবুলীয়া ঠিক কৰি খাই দিব আৰু শাক। কোন সুন্দৰৰে শিল্পীয়ে পদুম ফুলৰ নাৱেৰে। প্ৰথম কথা, স্বনামধন্য শিল্পীগৰাকীলৈ মোৰ সশ্ৰদ্ধ প্ৰণাম জনাইছোঁ। আমি যিহেতু ইয়াৰে বাসিন্দা হয়, মই ইয়াৰে বোৱাৰী হয়, মই যেতিয়াৰ পৰা ইয়াত মানে বাসিন্দা হৈছোঁ আৰু, তাৰপিছত তেওঁৰ দশম মৃত্যুবাৰ্ষিকীত আমাৰ ওচৰে পাজৰে যিখিনি আমাৰ মহিলাসকল আছে তেওঁলোকৰ লগত এটি মানে গ্ৰুপ এটা বনাই আমি তেতিয়াৰ পৰা তেওঁলৈ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানটো পাতিবলৈ চেষ্টা কৰিছোঁ। তো কেতিয়াবা তাৰে মাজতে কেতিয়াবা মানুহৰ সংখ্যা কম হৈছে, কেতিয়াবা বেছি হৈছে, চবৰে সুবিধা অসুবিধা থাকে আৰু। কিন্তু আমি যিমান পাৰোঁ এগছ চাকি জ্বলাবলৈও চেষ্টা কৰিছোঁ, জন্ম দিৱসতে হওক বা আজিৰ মৃত্যু দিৱসতে হওক, তেখেতলৈ আমি সদায় শ্ৰদ্ধাঞ্জলি জনাই আহিছোঁ। আচলতে মোৰ এটা দুৰ্ভাগ্য, তেখেতক মই জীৱিত অৱস্থাত লগ পোৱা নাই তেখেতক। কিন্তু যদিও লগ পোৱা নাই, নিজৰাপাৰ অঞ্চলৰ বাসিন্দা হ'ব পাৰিছোঁ মোৰ কাৰণে সেইটোৱেই বহুত ডাঙৰ গৌৰৱৰ কথা বা সৌভাগ্যৰ কথা। গতিকে যিমান দিনলৈ পাৰোঁ, যেতিয়ালৈ পাৰোঁ, তেখেতৰ সৃষ্টিৰাজিৰ ওপৰত আমি কাম কৰি যাবলৈ চেষ্টা কৰিম আৰু আমি শ্ৰদ্ধা জনাই যাম। আকাশী গংগা বিচৰা নাই, নাই বিচৰা স্বৰ্ণ অলংকাৰ। নিষ্ঠুৰ জীৱনৰ সংগ্ৰামত বিচাৰো মৰমৰ মাতে সাৰ। আকাশী গংগা বিচৰা নাই। মই তেখেতৰ আজি মৃত্যুতিথিৰ কাৰণে শ্ৰদ্ধাঞ্জলি জনাব আহিছিলোঁ। ওচৰতে থাকোঁ মই, আহোঁ প্ৰত্যেক বছৰে, আহোঁ চাকিয়ে গুচি জ্বলাওঁ, সেৱা এটা জনাওঁ, সেইখিনি কৰোঁ আৰু। তাৰপিছত মই তেখেতৰ এটা মানে কথা, মানে স্মৃতিৰ কথা ক'ব বিচাৰিছোঁ। মই তাৰমানে বিয়াৰ পিছতহে মই তেখেতক লগ পাইছোঁ আৰু। তেতিয়াৰ পৰা যিখিনি মানে দেখিছোঁ, বা বাহিৰত পৰা আহিলে দেখোঁ এইটো ৰুমতে বহে, মোৰ সেইটো ঘৰ, এনেকৈ দেখা পাই থাকোঁ আৰু তেখেতৰ। কেতিয়াবা খিৰিকী দিও দেখা পাওঁ, হাঁহি থাকে, সেই হাঁহিটো মানে বিৰাট মানে মোৰ পচন্দ আছিলে আৰু তেখেতৰ। তেখেতৰ মোৰ হাজবেণ্ডৰ লগত বিৰাট মানে ওতঃপ্ৰোতভাৱে জড়িত আছিলে। মোৰ দোকান আছে, দোকানত বহিছিলে তেখেতে হাজবেণ্ডৰ লগত। থাকোঁতে এদিন তেখেতে মানে শাক পাচলি, বাহিৰা মানে শাক পাচলি খাই বিৰাট ভাল পাইছিলে, কচুৰ আঞ্জা খাই ভাল পাইছিলে, এইবিলাক ভাল পাইছিলে আৰু। তেতিয়া এদিন তেখেতে মানে এই হেৰি কিবা শাক তুলি আনিলে বাৰীৰ পৰাই, আনি পেলাই মানে বনালে। বনাই পেলাই তেখেতৰ তলৰ ভায়েকজনক তাৰমানে মাতিব আৰু, শাকখিনি বনাই পেলাই আমাৰ দোকানত গৈছে। গৈ আমাৰ এখেতৰ আগত কৈ আছে, মই আজি শাক ধুনীয়া বনালোঁ দে পৰমা, এনেকৈ কৈছে। কোৱাৰ পিছত তেখেতে কৈছিলে, মই আজি বুলবুলীয়াক খাব মাতিছোঁ। তাৰমানে শাকখিনিত কি হৈছিলে, নিমখ বেছি হৈছিলে, তেখেতে কোৱা নাছিলে। কৈছে আজি বুলবুলীয়াই ঠিক কৰি খাই দিব আৰু শাক, এনেকৈ কৈছিলে। সেই বস্তুটো মানে বিৰাট হাঁহিছিলোঁ কওঁতে। তেখেতেও আহিছিলে, আজিও বুলবুলীয়া ঠিককৈ খাব দেই পৰমা, ভাল খাব আজি, এনেকৈ কৈ আছিলে আৰু। এইখিনিয়ে মোৰ তেখেতৰ মানে ক'বলগীয়া মানে স্মৃতিৰ কথা আছিলে আৰু। আপুনি যেতিয়া সন্মুখতে আছিলে, ভূপেন হাজৰিকাৰ লগতে আছিলে, মানে সেই কথা নাছিলোঁ, আমাৰ এখেতে মানে কাহিনীটো মোক কৈছিলে আৰু। তেতিয়া বিৰাট হাঁহিছিলোঁ আৰু এনেকৈ কৈ থাকোঁতে। তেতিয়া বৌ গ'লে তেতিয়া কওঁ আৰু, এনেকুৱা এনেকৈ বৌ কয়, সেনেকৈ এনেকৈ কৈছিলে আৰু সেইখিনি। আৰু এদিন তেখেতে আহি থাকোঁতে মোৰ ল'ৰা ছোৱালীকেইটাক মানে মাতিছিলে আৰু, সৰু তেতিয়া
এই কিবা পায়স অসুস্থ হৈ থকাৰ কাৰণে আৰু কিবা পায়স বনাই খুৱাব মাতিছিলে তেতিয়া আহিছিলোঁ তেখেতক সেৱাত জনাইছিলোঁ ল'ৰা ছোৱালীহালকো লৈ আহিছিলোঁ এনেকৈ মানে তেখেতে সেই পায়স দিছে নিজে খাবলৈ দি মানে সেৱা জনাইছে আৰু বাচ্ছাবিলাকক সেইখিনি মোৰ লগ পোৱা হেৰিটো আছে আৰু স্মৃতি প্ৰত্যেক বছৰতে আহোঁ শ্ৰদ্ধাঞ্জলি জনাবৰ কাৰণে আৰু মই এখেতক মানে মই সৰুৰ পৰাই জানো একদম মই ইয়াৰে জীয়ৰী হয় সেইকাৰণে সৰুৰ পৰা জানো তেওঁক আৰু মানে আমি সৰুতে যেতিয়া মোৰ বৰদেউতাৰ লগত বহুত লগ আছিলে মোৰ বৰদেউতা যোগেন দাস তেওঁৰ লগত বহুত লগ আছিল যেতিয়া তেওঁ মানে ইয়াতে আহে আৰু অসমত আহিলে তেওঁ কি কৰে আমাৰ ঘৰত যায় বৰদেউতাৰ লগত ধুনীয়াকৈ খালী ভৰি যায় দেই কাৰণ নিয়ৰ গচকিব ৰাতিপুৱা ৰাতিপুৱাই সেইকাৰণে খালী ভৰি যায় আৰু এখন লুঙি আছে এখন পিন্ধি লয় তাৰপিছত খালী ভৰি যায় আমাৰ বৰদেউতাৰ লগত ধুনীয়াকৈ চাহ খায় চাহ খাই আকৌ আহে তেতিয়া এইটোৰ ঘৰ আছিলে এটা মস্ত ডাঙৰ হল তেতিয়া এটা তাৰমানে টিভি এটা আছিলে যেনেকুৱা নেকি দৰ্জা থকা টিভিটো যে আছিলে সেই টিভিটোত মানে তেওঁ আমাক সকলোকে চাব দিছিল কাৰো মানে বন্ধ নাই দৰ্জা মানে কোনোদিনো বন্ধ নহয় চবে চাব ইয়াতে টিভি কাৰণ আগতে বহুতৰ টিভি নাছিলে ন এটাই টিভিত চবে আহি ইয়াতে চায় খোলা তাৰমানে একদম তাৰপাছত আৰু এনেকৈ এনেকৈ আমি যেতিয়া এই ঘৰত তেওঁ আহিলে আহোঁ তেতিয়া আমাক কয় অঁ আমাৰ ঘৰৰে ছোৱালী আহিছে এনেকৈ কয় মানে চব আমাক নিজৰা পাৰ মানে তেওঁৰ ঘৰৰ ছোৱালী চবকে বহুত মৰম কৰিছিল ধুনীয়াকৈ চাইছিল চবকে মাত বোল দিছিল কোনো এটা মনত মানে সেয়া নাছিল সেইকাৰণে আমিও এতিয়া মই আহিলেই আহোঁ তেওঁ যেতিয়া ইয়াতে আহে মই আহোঁৱেই তেওঁ আহিলে মানে এতিয়া মানে সেইবিলাক কথা আৰু মনত পৰে স্মৃতিবিলাক বহুত ভাল আছিলে আৰু তেওঁ কোনো মানে ডাঙৰ সৰুৰ মাজত এই ভেদভাৱটো নাছিলে সেইকাৰণে বহুত ভাল লাগিছিল সেইকাৰণে আজিও আমি এনেকৈ আহি আছোঁ আৰু আগন্তুকলৈকে আহি থাকিম এনেকুৱালৈ মোৰ এনেকৈ মনত নাই কিন্তু এতিয়ালৈকে ৰিহাৰ্চেল কৰে আমাৰ বৰদেউতাৰ লগত যায়ো তেওঁ কিছুমান আমাৰ বৰদেউতা মানে লোকগীত গাইছিলে তেওঁৰ লগত গৈও লোকগীতৰ কিছুমান মানে তেওঁ হেৰি কৰিছিল লৈছিলে সংগ্ৰহ কৰিছিল লোকগীত গাইছিলে গোৱালপাৰা লোকগীত এইবিলাক গাইছিলে সেনেকৈ সেনেকৈ আৰু অস্ত আকাশৰে সপোন ৰহণ সানি ক্লান্ত লুইতৰে হেঙুলিয়া পানী বৈ যায় বৈ যায় কোন সুন্দৰৰে শিল্পীয়ে পদুম ফুলৰ নাৱেৰে ময়ূৰ পংখী ৰহণবোৰ দিছে চতিয়াই বেলি যে যায় বেলি যে যায়